নমস্কাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে আপোনালোক। আৰু আজি দিনটো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা উঠিলোঁ, গা পা ধুই মেলি আজৰি। এতিয়া পাপা এক্সাৰচাইজ কৰি আছে, চাহ খোৱা নাই বাৰু, চাহ খাবলৈ দেৰি আছে। বাকী আজি ভাবিছোঁ অকণমান পাকঘৰটো আকৌ সেইদিনাখনে চাফা অকণমান কৰিলোঁ। আজি ভাবিছোঁ ফ্ৰিজটো অকণমান চাফা কৰোঁ। ফ্ৰিজটো মানে ভিতৰত পাচলি থৈ দিয়া হয় যে, পাচলিও মানে শুকাই পেলাই ঠাৰি চাৰিবোৰ কিবা এইবোৰ কৰি মেলি ফ্ৰিজটো বহুত দিন চাফা কৰা হোৱা নাই। ভিতৰত তলত পানীটো জমা হৈ গৈছে, আকাশটো নাই। ফ্ৰিজটো চাফা কৰোঁ, বতৰটো একদিন ভাল তাকে ভাবিছোঁ যে ফ্ৰিজটো অকণমান চাফা কৰোঁ। গতিকে কৰি মেলি লওঁ, তাৰপিছত চাহ খাম। পাপাই এক্সাৰচাইজ কৰিয়ে আছে, হোৱাই নাই। আৰু ৰাতিপুৱা শুই উঠি চাহ খোৱালৈকে অলপ টাইম হাতত থাকে, এঘণ্টা 1.5 ঘণ্টামান। তো সেইখিনি সময় অকণমান কিবা কিবি কৰি পেলাই টাইমটো পাছ কৰোঁ। আজি ভাবিলোঁ ফ্ৰিজটোৰ ভিতৰখিনি অকণমান চাফা কৰোঁ। ভালেমান দিন হ'ল চাফা কৰা হোৱাই নাছিলে, আৰু এইকেইদিন তাতে বতৰটো ভাল। কোনদিনা বতৰ বেয়া হৈ যায় ঠিক নাই। বতৰটো আজিকালি একদম মানে ধৰিবই নোৱাৰে, আজি ভাল কাইলৈ বেয়া। তো ভাবিলোঁ যে নাই, বতৰটো ভাল, সেইকাৰণে কামকেইটা কৰি লওঁ। চাহ খাবলৈ টাইম আছে, গোটেই বস্তুবোৰ এটা এটাকৈ উলিয়াই লৈ ফ্ৰিজটো একদম খালী কৰি লৈছোঁ। পাচলি থোৱা বক্সটোলৈ বেছি লেতেৰা হৈ যায় মানে। আৰু বাহিৰটো অকণমান এনেকৈ একদম পূৰা আঠা নিচিনা হৈ গৈছে। আঠা মানে কি, অকণমান ভিতৰৰ ধূলি বালিবোৰ লাগি পেলাই আঠা নিচিনা হৈ থাকে। তাতে তেল হাতে চুই দিয়া হয় পটককৈ। তো কুলিন মাৰি অকণমান চাফা কৰি লৈছোঁ। চাহকণ খাই লওঁ, চাহ খোৱাই নাই, পাপা এক্সাৰচাইজ কৰি হৈ গ'ল। চাহ খাই মেলি হৈ গ'ল। আৰু এতিয়া মই ভিতৰতো অকণমান গৰম পানী লৈ কোমল স্ক্ৰাবাৰ টাইপৰ এখন আছে যে, সেইখনে মই ধুনীয়াকৈ মোহাৰি দিছোঁ। একদম চাফা হৈ গৈছে আৰু বেছি লেতেৰা হৈ যোৱা নাছিলে। সেইকাৰণে অকণমান পানীৰে চাফা কৰি দিলে মানে দাগটো গুচি যায়। আৰু যদি বেছি দাগ থাকে তেতিয়া গৰম পানীত অকণমান চাৰ্ফ লৈ ল'ব আপোনালোকে, ধুনীয়াকৈ চাফা হৈ যায়। কিন্তু মই ওপৰতো ফ্ৰিজৰ ওপৰতো মানে একদম পূৰা অ'পেন হৈ আছিলে, সেইকাৰণে মই তাত বেছি লেতেৰা হৈছে কাৰণে চাৰ্ফ অকণমান দি পেলাই চাফা কৰিছোঁ। হৈ গ'ল। ফ্ৰিজটো বাহিৰটো অকণমান চাফা কৰি দিলোঁ। ওপৰত একদম পূৰা সেই ধূলি চুলিবোৰ লাগি থাকে না, তেল নিচিনা হৈ গৈছিলে। ধুনীয়াকৈ চাৰ্ফ অকণমান দি চাফা কৰি দিলোঁ। চাফা হৈ গ'ল। ওপৰত মেট এখন লগাই দিবলৈ, ওপৰত একদম মেট চেনেকৈ পৰা নাই মানে, খালী হৈ ওপৰত পূৰা হেৰি হৈ থাকে যে, ধূলি চুলিবোৰ লাগি একদম তেল চিকটি নিচিনা হৈ গৈছিলে। গৰম পানীকণ লৈ চাৰ্ফ দি পেলাই ধুনীয়াকৈ মোহাৰি দিলোঁ, গুচি গ'ল। বাকী এইখিনি ভিতৰৰ বাস্কেট হেৰিকেইটা ট্ৰেকেইখন আছে, সেইখন মনে দেখিলে ধুই দিব। আৰু মই ধুম বুলি কৈছোঁ, মায়ে বোলে নালাগে দে। চাফা কৰি ল'লোঁ, হৈ গ'ল। বাহিৰটো অকণমান চাফা কৰি দিলোঁ, এতিয়া ভাল লাগিছে। মাছ আৰু মাছ কি মাছ? ইমান সোনকালে ওলাইছে। এজন গৈছে বজাৰলৈ, সেইখিনি অকণমান লাহেকৈ সামৰিম আৰু। গোটেই খেচেং মেচেং হৈছে পাচলি সোপাই, অকণমান লাহেকৈ সামৰিম। মাছ আনিলা ইয়াত? কি মাছ আনিলা? কি মাছ? লাফিং মাছ। নাচিম মাছ। মাছ খাম, মাছ ৰাইচ। মাছ খাবলৈ হ'লে কোনোবাই খাই যদি আহিব আপোনালোক, বনাম মই এতিয়া ধুনীয়াকৈ। জাতিলাওটো লৈ আহিলা? ঘৰত আছিলে জাতিলাও, ননা হ'লেও হয়। ঘৰত জাতিলাও আছিলে, ননা হ'লেও হয়। সেইখিনি সামৰি লওক গছত আকৌ, ডাঙৰ হোৱা নাই বাৰু। একেবাৰে আহিলে নে আকৌ যাবা? মাছ বনাম ঔটেঙা দি, খাবা নাই? নোখোৱা বুলি মই জানো, আমালৈ বনাম। মাছকেইটা ধুনীয়া, এটা এটা হৈ চফা মানে। মাছ কিনিবলৈ দিব এজনক আৰু। একো নাই, ফ্ৰিজটো খালী অন কৰি থৈছোঁ, নহ'লে পানীটো জমা হৈ যাব নাই। দুপেকেট চিজ আনি থৈছোঁ, দুপেকেট চিজ আনি থৈছে। কিনো বনাম আজি আৰু। কেলে? সেইকণ সেই মাহ ভাগৰ ছাগলী মাংস আজি বনাই গৰম কৰি দিব লাগিব। বাৰ্থডে ছাগলী মাংস ৰাইজ শেষেই হোৱা নাই। আমাৰ ঘৰত মানে সেয়াই আৰু, আনিলে কি হ'ব, বহুত দিন যায়। মাছ বচা কাম চলিছিলে, মাছ বাচিছোঁ। আজি পাপা নাই, ব্যস্ত হৈ আছে। পাপা আছে, পাপাই ওপৰত কাম কৰি আছিলে, আহোঁতে দেৰি হ'ল। এতিয়া পাপাই গা চা ধুই পেলাই মাৰিবলৈ গৈছে, সেইকাৰণে এজনে বাচি আছে। মাছ বনাম আজি ঔটেঙাৰ লগত, এজনে নাখায়। ঔটেঙাৰ লগত মাছ খাই কিমান ভাল লাগে। নাখায়, পেটলৈ নাযায়। মাছ একদম কাৰাকৈ তেলত ফ্ৰাই কৰি সেয়া খাব। সেই কৈছোঁ মাছ বোলো ঔটেঙা আছে, ঔটেঙা দি মাছ বইল বনাওঁ। নাখায়, আমালৈ বনাম। খালেও খাবা, নাখালেও নাই।
পোকে বস্তুবোৰ নাখায়। হৈ গ'ল ভাত পানী খাই আজৰি ধুনীয়াকৈ খাই মেলি ল'লোঁ। কিন্তু আজি মই মচুৰ দাইল আৰু ঔটেঙা মাছ বনাম বুলি কৈছিলোঁ যে, যেনেকৈ বনাম বুলি কৈছিলোঁ তেনেকৈ বনোৱা নহ'লে আজি। তাৰমানে কি হ'ল, আমাৰ চিমনিত অকণমান প্ৰব্লেম দি আছিলে। তো ল'ৰা দুজন আজি অহা কথা আছিলে, কিন্তু তেওঁলোক আহিলে মানে ভাত বনাব লোৱা টাইমটোতে, সেইকাৰণে আৰু বনোৱা নহ'ল আজি। সেইখিনি কৰি থাকোঁতে বহুত দেৰি হৈ গ'ল। তাৰপিছত নাই, ল'ৰালৰিকৈ আকৌ বনালে বেয়া হ'ব, সেইকাৰণে যে নবনাওঁ। কিন্তু ঔটেঙাটো কাটি থোৱা আছিলে, আকৌ বনাই নেপেলালেও ক'লা পৰি যাব। সেইকাৰণে মচুৰ দাইলত কুকাৰত এনেকৈ দাইল যেনেকৈ বনাওঁ তেনেকৈ দি পেলাই আৰু মাছ ফ্ৰাই কৰি লাষ্টত আকৌ উতলাই তেনেকৈ বনাই দিলোঁ শ্বৰ্টকাট। বাকী মই কেৰাহীত যেনেকৈ বনাম বুলিছোঁ তেনেকৈ নাই, পিছত বনাম আৰু লৰালি হৈ গ'ল যে সেইকাৰণে নবনালোঁ। বাকী বৌয়ে দাংবডি কেইটামান কাটি দিলে, দাংবডি ভাজিলোঁ, এজনে ধুন্দুলি ভাজিলে, সিমানেই আজি। তেনেকৈ বনোৱা নহ'লে, নাই পিছত বনাম আৰু এদিন। বাকী হ'লে আকৌ আহিলোঁ। এতিয়া মই ফ্ৰিজটো চফা কৰা অথনি সেই মনমাটো ধুই মেলি থ'লে, ট্ৰেকখন শুকালে, তাকে পাচলিখিনিবোৰ বাহিৰতে থাকিলে ন অথনি, সেইখিনি সোমোৱাই লওঁ ধুনীয়া। তাৰপিছত আকৌ গধূলি হ'লে আকৌ কৰিবলৈ মন নাযাব, এইখিনি ধুনীয়াকৈ সোমোৱাই লওঁ পাচলিখিনি। বাকী চিমনি কাম হোৱাই নাই, কৰিয়ে আছে এইবোৰ। পেপাৰ চেপাৰ পাই থৈছে, কাম কৰি হোৱাই নাই। তেতিয়ালৈকে মই ফ্ৰিজখিনি পাচলিখিনি সোমাই লওঁ। হৈ গ'ল কৰি মেলি চব ধুনীয়াকৈ ভৰাই মেলি থৈ দিলোঁ। এতিয়া যদি অকণমান চাফা চাফা লাগিছে ফ্ৰিজটো চাফা হৈ থাকিলে ভাল লাগে। এতিয়া অকণমান টোপনি মাৰিমগৈ, নহ'লে চিনেমা টিভি কিবা চাম আৰু গৈ লওঁ ৰুমলৈ। হেল্ল' গাইজ, এই তুমি ষ্টাৰ্ট কৰাচোন ভিডিঅ'টো, সদায় মই কৈ থাকোঁ। এদিন নিজেও কৰিবা কিবা এটা। মই ভিডিঅ' ওলোৱা মানুহে, ভিডিঅ'টো বনাবও লাগিব, মই কিবা কিবি কৰিবও লাগিব। মই একো নকৰে, অকল বনাবলৈ আহিব খালি। আজি কি বনাম? আজি ৰাতিপুৱাতে এজন কাহ ওলাই গৈছে, স্পষ্ট হোৱা নাই। চীজ পেকেট আনিছিলে, চীজ ডাইচ কৰা চীজটো যে মানে কুটি থোৱা থাকে যে, কি চীজ? মলয়াজা চীজ বোলে, মাজৰিলা চীজ। মুখখন নুফুটিলে নক'বা, মলয়াজা চীজ নহয়। চীজৰ পেকেট দুটা আনিলে। চীজটো নেখাম, ভয়তে শকত হওঁ বুলি ভয় লাগে। এদিনে খালোঁ ভাবিছে নাই, এই বাবলু থাকোঁতে কৰোণাৰ আগতে পিজ্জা বনালোঁ, আৰু এনেকুৱা লাগিলে পিজ্জাটো নিজে কিনি খোৱাই ভাল নেকি। ঘৰত কিনি পেলাই যিমান টকা খৰচ হ'ল তাতকৈ ডমিন'জত গৈ পেলাই নিজে পিজ্জাটো খোৱাই ভাল। তেতিয়াই চীজ আনি পেলাই, সঁচাকৈ ইমান টকা খৰচা হয়। এই অৰিগেনো আৰু এইটো কি আছিলে যে, সেইবোৰ কিবা কিনোতে এটা বটলতে 100 টকা, 600, 700, 800মান টকা 800মান টকা খৰচ হ'ল। তাতছে নিজে কিনি খোৱা ভাল। সেই তেতিয়া চীজ আনিছিলোঁ, মই চীজ ইমান নাখাওঁ, সেই তেতিয়াই খোৱা। তাৰপিছত আজি আৰু কথা নাই বতৰা নাই, চীজ দুপেকেট লৈ আহিছে। এতিয়া চীজৰ ৰেচিপি মই নাজানো, একো বনায়ো পোৱা নাই। তাৰপিছত আৰু চালোঁ, চাই ইউটিউব খুচৰি ৰেচিপি এটা পালোঁ। এতিয়া বনামগৈ, কেনেকুৱা হয় নাজানো। তুৰ্কী ষ্টাইল চীজ চিকেন, তুৰ্কী ষ্টাইল হয়। তুৰ্কী টকা নিচিনা লাগিব। ৰেচিপি এটা চাই থৈছোঁ, বনামগৈ, কেনেকুৱা হয় নাজানো। কি লাগিব বস্তু চব ৰেডি হৈ আছে, বনালেগৈ হ'ল। গাখীৰ লাগিব, কি আছিলে? গাখীৰ, জালুক, চিলি ফ্লেক্স বনালে দেখাম বাৰু। চিকেনটো খালি হেৰি দেই, বনলেছ লয়, কিন্তু এজনে উইথ বন লৈ আহিলে। উইথ বন চিকেনত বনাম, কিন্তু সেইটো আচলতে বনলেছ চিকেনতহে বনায়। আজি উইথ বনত বনাম। কেনেকুৱা নাজানো, দেখাই থাকিম। তুৰ্কী ষ্টাইল চীজ চিকেন খাব আপোনালোকে বনাই, খালি সদায় খাই নেকি, নহ'লে ফুলি যাব, বহুত প্ৰব্লেম কৰিব বেয়া। আৰু হেৰি এইটো কি আছিলে, কলেষ্ট্ৰল কাৰণে বেয়া। কেতিয়াবা কাটচিট খালে এদিনে একো নহয়। তুৰ্কী ষ্টাইল চিকেন ৰেচিপিটো বনাবলৈ মই আধা কেজি চিকেন লৈছোঁ। তাতে মই এতিয়া এই ছাইডত যিখিনি বস্তু লৈ লৈছোঁ সেই গোটেইখিনি মই এতিয়া ইয়াত মিক্স কৰিম। ইয়াত লৈছোঁ মই দৈ 1 কাপ দিম, ধনিয়া গুড়ি, জিৰা গুড়ি, 2টা বিলাহী পেষ্ট, জালুকৰ গুড়ি, কাশ্মীৰ মিৰ্চ, আদা নহৰু অকণমান খুন্দি লৈছোঁ, বাকী নিমখ।
সিমানে ভিনেগাৰ উলিয়াইছিলোঁ, কিন্তু মই ভিনেগাৰ নিদিলোঁ। দৈটো যিহেতু দিছিলোঁ, দুচামুচ নহয় 1 চামুচ মই নেমু দিছিলোঁ কাৰণে মই ভিনেগাৰটো নিদিলোঁ। বাকী গোটেইখিনি এতিয়া চিকেনখিনি দি পেলাই ধুনীয়াকৈ মই এতিয়া মিক্স কৰিম। প্ৰায় 10 মিনিটমান মই এনেকৈ মঠি পেলাই মই এতিয়া এইখিনি ধুনীয়াকৈ ফ্ৰিজত ভৰাম। চিকেনখিনি মেৰিনেট কৰোঁতে মোৰ টাইম হৈছিলে প্ৰায় 6:30মান। 1-2 ঘণ্টামান থ'লে যথেষ্ট, কিন্তু মোৰ হাতত যিহেতু টাইম আছিলে তো ভাবিলোঁ সোনকালে মেৰিনেট কৰি থৈ দিওঁ, আৰু 9টামান বজাতহে বনাম যিহেতু, আৰু যিমান দেৰি মেৰিনেট কৰি থ'ব চিকেনটো সিমানেই ভাল। আৰু মই এতিয়া দেউতাই মাতিছে পটককৈ ঘৰৰ পৰা আহিমগৈ, তাৰপিছত আহি পেলাই আকৌ পাকঘৰত লাগিম। ঘৰলৈ আহিলোঁ ৰাইজ, মই ঘৰলৈ আহিলোঁ। ঘৰত পকা অমিতা কাটি আছিলে গছৰ পৰা। ৰাতিপুৱা দেউতাক ফোন কৰিলে, অমিতাটো নিবিহি। কালিয়ে ক'লে অমিতা নিবিহি। কালি মই নাহিলোঁ, আজি আহিবলৈ সময় নাপালোঁ। গধূলি দেউতাই গালি পাৰিছে, তোৰ অমিতাটো নিবলৈ সময় নাই, একো নপাই কান্দলে। উপায় নাই, গুচি আহিলোঁ অমিতাটো নিবলৈ। মায়ে লেকচাৰ মাৰিয়ে আছে। ঘৰলৈ আহিছোঁ, কথা পতা মানুহেই নাই, লেকচাৰ মাৰি আছে। মাহী অমিতা অকণমান হেৰি হ'ল, পৰিলে থেতেলা খালে। আৰু এটা আছে, ডাঙৰ অমিতা, পকা অমিতা। ডাঙৰটো নিনো, কোনটো নিয়ে জানো, সৰুটোকে লৈ যাওঁ। এইটোকে নিওঁ দেই, তই কথা পাতি থাক, মই যাওঁ। এয়াহে ঘৰলৈ আহিলে কথাই পাতি থাকে। এইফালে জাতিলাও বনাইছোঁ, মাছ অথনি কেইটামানে ফ্ৰাই কৰিলোঁ, এতিয়া এইকেইটা ফ্ৰাই কৰিবলৈ আছে। জাতিলাও মাছ বনাম আৰু মাছকেইটা ফ্ৰাই কৰি লওঁ। আৰু এতিয়া মই 2 চামুচ তেল দি এখন পেনতে চিকেনখিনি এনেকৈ বনাই আছোঁ, এইফালে মোৱা মাছো বনাই আছোঁ। চিকেনখিনি মই এতিয়া ঢাকন দি থৈ দিম মিডিয়াম ফ্লেমত দি ৰাখি। আৰু এতিয়া মই প্ৰায় 15 মিনিটৰ পিছত চাইছোঁ চিকেনখিনি পূৰা ৰস ওলাইছে, যিহেতু দৈ দিয়া আছিলে, বিলাহী দিয়া আছিলে, মাংসৰ ৰস ওলাইছে। এতিয়া ৰসখিনি শুকুৱাবলৈ আৰু অলপ জুই বহাই এনেকৈ ৰাখি দিম। চিকেনটো তেনেকৈ মই এতিয়া বনাই মেলি থৈ দিছোঁ। ভাত খাব হোৱা নাই, 9:30 বাজিছেহে। এতিয়া যদি মই চিজটো দি দিওঁ, মানে লগে লগে নাখালে আকৌ মানে হেৰি হৈ যাব নহয়, সেইকাৰণে অকণমান ভাত খোৱাৰ 10 মিনিটৰ আগত বনামগৈ। এতিয়া তেনেকৈ থৈ আহিছোঁ, বেছি নাই হোৱা 9টা। আৰু এতিয়া হোৱাইট চচটো লাগিব ৰেচিপিটোৰ কাৰণে। হোৱাইট চচ বনাবলৈ সৰু পেন এখনতে মই বাটাৰ গৰম কৰিছোঁ, তাতে দিছোঁ ময়দা 1 চামুচ। ময়দা দি ভালকৈ মিক্স কৰিছোঁ, জুই একদম চিমত ৰাখিছোঁ। এতিয়া তাত দিছোঁ মই 1 কাপ গাখীৰ, তাতে মই জালুক অকণমান দিছোঁ, আধা চামুচ, চিলি ফ্লেক্স দিছোঁ, অকণমান নিমখ, আৰু অৰিগেনো দিব লাগে, কিন্তু মোৰ ওচৰত অৰিগেনো নাছিলে কাৰণে কচুৰি মেথি দিছোঁ। এতিয়া 2 মিনিট লৰাই থাকিলে লাহে লাহে যেতিয়া বস্তুটো ডাঠ হৈ আহিব, জুই অফ কৰি দিছোঁ। এতিয়া মই কি কৰিছোঁ, চিকেনৰ পেনখন, যিখিনি চিকেন বনাইছিলোঁ পেনখন, সেইখন পেন আকৌ জুইৰ ওপৰত দিছোঁ। প্ৰথমতে চিকেনখিনিৰ ওপৰত চচখিনি দি চাৰিওফালে দি দিছোঁ, চচখিনি যাতে গোটেই চিকেনখিনি লাগি যাওক। তাৰ ওপৰত মই চিজখিনি দিছোঁ আৰু অলপ ধনিয়া পাত দি এতিয়া মই 5-6 মিনিট জুইৰ ওপৰতে একদম কম জুইত ৰাখিম, যাতে বস্তুটো ভালকৈ মেল্ট হৈ যাব চিকেনৰ লগত মিলি যোৱাকৈ। আৰু এয়া 5-6 মিনিটৰ পিছত মই চিকেনখিনি চাইছোঁ, ধুনীয়াকৈ ৰেডি হৈ গ'ল, খাবৰ কাৰণে একদম ৰেডি। কিন্তু এইটো বনোৱা হোৱাৰ পিছত ৰখি নাথাব, আৰু লগালগ খাই দিব। তুৰ্কিছ ষ্টাইল চিকেন ৰেচিপি একদম বিৰাটেই টেষ্টি লাগিলে, আপোনালোকে বনাই খাই চাব। ভিডিঅ' মে এটা কমাই দিয়া হৰা, মোৰ মাইক নাই মোবাইলত দেই, তাৰ মানুহজনী মাইক নাই, অকণ ওচৰলৈ আহা। চিঞৰি ক'ব লাগিব, ডাঙৰকৈ ক'ব লাগিব। একো নাই ক'বলৈ, ভিডিঅ'টো শেষ কৰিবলৈ চাম। চিকেনটো খাই কেনেকুৱা লাগিলে কোৱা? ভাল লাগিলে। সঁচাকৈ ভাল লাগিলে, আপোনালোকে বনাই খাব দেই, সঁচাকৈ ভাল লাগিলে। ৰেচিপিটো দিলোঁৱেই, ভিডিঅ'টো দেখিছে নহয়, দেখিব, কিন্তু বনাই খাব। কিন্তু সদায় খাই নাথাকিব, সদায় খালে চেচ আৰু চিকেন খাই বোলে চেচ বোলে। এমাহত এদিন খালে একো নহয়, কিন্তু মজা লাগিলে খাই পেলাই। খালি চিকেনটো বনলেছ ল'ব আপোনালোকে। মই উইথ বনত বনালোঁ, উইথ বনত বনালেও খাই বেয়া নালাগিলে আকৌ। উইথ বনটো বনাব পাৰি, কিন্তু চিকেনটো উইথ বনত যদি বনাই অকণমান চিকেনটো পিচকেইটা অকণমান মিডিয়াম চাইজত ল'ব লাগে, তেতিয়া মজা। আৰু লেগ পিচকেইটা ল'ব, তেতিয়া লেগ পিচকেইটা ল'ব, খাই পেলাই মজা লাগিলে। এতিয়া কাইলৈ টেঙা খাব লাগিব, যিহোপা চিজ গ'ল আজি। টেঙা, ৰবাব টেঙা এটা আছে, কাইলৈ ৰবাব টেঙা খাব লাগিব, নহ'লে নেমু চেপি খাব লাগিব। আজি এতিয়া নাখাওঁ, চিজ খাই পেলাই টেঙা খাই দিব নালাগে। তো ভাল লাগিলে খাই পেলাই, আপোনালোকে একদম ধুনীয়াকৈ বনাই খাব। কেনেকৈ চাই আছে ছাৰ?
কিটো অকণমান লাগিছে কামুৰিলে অকণমান বাৰু লাগিছে মহে দিলে ভিডিঅ' বেয়াকে ওলাই যাম ন সেইটো নানিলা কিটো লিকুইডটো লিকুইডটো না কাৰেণ্ট ইমান মহ হৈছে এইকেইদিন নেটকেইখন মাৰি থোৱাই থাকে ক'ৰ পৰানো মহবোৰ আহে জানো কিবা এটা কামুৰিলে হা বাৰু এই গ্লাছত চোৱাগে এইখিনি তুমি ধৰিব নোৱাৰা নহয় মই অকণমান ধৰিব পাৰিছোঁ মোৰতো কামুৰিলে কিবা এটা কামুৰিলে হ'ব দিয়া এই নাৰিকলডালখন লগাই দিয়া নাই হেৰি হোৱা নাই অ'কে তেতিয়াহ'লে টাটা বাই বাই আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ চাই থাকিব মৰম দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই গুড নাইট গুড নাইট যদি ৰাতি চাই আছে গুড নাইট বাই বাই ক'বলৈ একো নাই চাগে সেইকাৰণে ক'বলৈ একো নাই কি ক'ম ন ক'বলৈ এতিয়া একো নাই লোককো খবৰ দিয়ক শান্তিয়ে হৈ গ'ল আপুনি খালে নহয় টাটা গুড নাইট বাই